আজি কঠালৰ কথা পাতি কঠালৰ লগত আজি বৰালি মাছ সৰিয়হ দিয়া আৰু সেই সৰিয়হ দিয়া বৰালি মাছ ভাপত দিয়া সেই ভাপত দিয়া বৰালি মাছৰ কথা পাতিম লগতে কঠালৰ মুচিৰ কথা পাতিম আৰু লগতে মাংসৰ আছে মাংসৰ কথাও পাতিম হয় আপোনালোকে ঠিকেই ধৰিছে আপোনালোকে চাই আছে পলিটিকেল পাকঘৰ আৰু আজি পলিটিকেল পাকঘৰৰ আমাৰ অতিথি হ'ল ডুমডুমাৰ বিধায়ক ৰূপেশ গোৱালা ডাঙৰীয়া ৰূপেশ গোৱালা ডাঙৰীয়া আহক গুৱাহাটীৰ আপোনাৰ অফিচিয়েল আৱাসত আছোঁ আহক এইকেইদিনটো ব্যস্ততাতে আছে নাই ব্যস্ততা ইমান নাই বাজেট ছেশ্যন চলি আছে বিধায়কসকলৰ এইটোৱে আচল কাম সঁচা কথা ক'বলৈ গ'লে আৰু এইটো অত্যন্ত গুৰুত্বপূৰ্ণ ছেশ্যন বাজেট ছেশ্যন এই যে মাজত যে গেপবোৰ পাব আকৌ ঘৰ সমষ্টিলৈ উভতি যাবনে কেতিয়াবা যদি প্ৰয়োজন হয় যাম নহ'লে এমাহ মানে গুৱাহাটী থাকিম বুলি আহিছে নাই গুৱাহাটীত থকা তেনেকুৱা কোনো হেৰি নাই যিদিনা কিবা থাকিব এছেম্বলি থাকিব সেইদিনা তাৰপিছত ডি আৰ এছ চি মিটিং আছে সেই মিটিংবিলাকত থাকিম আৰু পৰৱৰ্তী সময়ত মাজে মাজে সমষ্টিত গৈ কাম কাজ চাবলৈ উজনি বা নামনি মানুহ বিশেষকৈ উজনি মানুহ তাত যাৰ ঘৰ দুৱাৰ আছে গুৱাহাটীত কামত আহিলে বা আমাৰ মা দেউতাহঁতো যেতিয়া গুৱাহাটীলৈ আমাৰ ঘৰলৈ আহে কেতিয়া উভতি যাওঁ সেই ধান্দাতে থাকে যে ইয়াত ভাল নালাগে আৰু আপোনাৰো কেতিয়াবা তেনেকুৱা ভাৱ হয়নে নাই ইয়াত নাই মই ইয়াত নাথাকোঁ সাধাৰণতে কিবা কাম থাকিলে আহোঁ নহ'লে গুচি যাওঁ ইয়াত থকাৰ হেবিট তেনেকুৱা নাই এনেকুৱা কেতিয়াও হোৱা নাই যে দুদিনমান গৈ গুৱাহাটীত থাকিম তেনেকুৱা ধৰণৰ কোনো মোৰ অভিজ্ঞতা নাই কিয় ঠাইটুকুৰা ভাল নালাগে নেকি নাই ভাল লাগে কিন্তু কাম যথেষ্ট বেছি আছে বিভিন্ন ধৰণৰ সমষ্টিৰ ৰাইজৰ কাম আকৌ মই যিহেতু চামজ দুৰংঘৰ দায়িত্বটো আছোঁ গতিকে সেইফালৰো কাম গতিকে কামৰ ইমানেই তাগিদা থাকে যে মই আৰু আৰু এনেও মোক ইমান এনেই থাকি সময় কটাবলৈ বৰ ভাল নালাগে অফিচটোলৈ যায়নে আচ্ছা অফিচলৈ আচ্ছা হোষ্টেলত হোষ্টেলত কেতিয়াবা যাওঁ কেতিয়াবা যাওঁ কেতিয়াবা যাওঁ তাততো মই থাকি পোৱা নাই কিন্তু যাওঁ কেতিয়াবা আচ্ছা হোষ্টেলত যায় যাওঁ তাততো ৱেলফেয়াৰ বৰ্ডৰ অফিচখনো আছে তাত মই এনেই চামজ দুৰংঘৰ সাধাৰণ সম্পাদক হিচাপে তাত বৰ্ড মেম্বাৰ হৈ আছোঁ তো মাঝে মাঝে বোর্ড মিটিংৰ কাৰণেও যোৱা হয় এনেও খা খবৰ ল'বলৈ যাওঁ আজি আজি কি আজি কি হ'ব আজি কি বনাম আমি আজি কঁঠাল দেখিছোঁ এয়া প্ৰথম এইবাৰ মানে ছিজনৰ প্ৰথম ছিজনত কঁঠাল খাই ভাল লাগে যিসকল ভেজিটেৰিয়ান তেওঁলোকে কঁঠাল খাই খুব ভাল পায় আৰু আমি মাংসৰ অল্টাৰনেটিভ হয় মাংসৰ অল্টাৰনেটিভ আৰু আমিও কঁঠাল খাই খুব আমাৰ ঘৰতো কঁঠাল মাজে মাজে বনায় আৰু যেতিয়া নবনায় মই সাধাৰণতে খোৱা বোৱা নবনাওঁ খুব কম বনাওঁ মানে বনোৱা তেনেকুৱা হেবিট নাই কেতিয়াবা এমাৰ্জেঞ্চিতহে বনাওঁ আপুনি কম বনাওঁতে যদি ইমান ডেঞ্জাৰ বস্তুটো লৈ লৈছে যে বনাবলৈ নাই এই বস্তুটো বনাবলৈ সহজ সহজ নেকি এইটো বস্তু বনাবলৈ কাটোতে আটাইতকৈ দিগদাৰ মানে তেল লগাই ল'ব লাগে সেইকাৰণে প্ৰথম প্ৰথম সেইকাৰণে সেই প্ৰথম চেলেঞ্জটোৱে হ'ল যে এইটো কাটি আপুনি আমাক দেখুৱাওক আপুনি মিঠাতেল লগাই ল'ব লাগিব আছে মোৰ ওচৰত মিঠাতেল মই লৈ লওঁ মিঠাতেল আপোনাক মই গোটাই দিছোঁ আচলতে যেতিয়া আমি পকা কঁঠাল খাইছিলোঁ আমাৰ বাৰীত ডাঙৰ কঁঠাল গছ আছে এতিয়াও আছে গছজোপা কিন্তু বৰ পুৰণি গছ তো তাত আমি যেতিয়া পথাৰত যাওঁ ছিজনত তেতিয়া তাত বাৰীতে কঁঠাল খোৱাৰ আমাৰ হেবিট আছে আমি লগত তেল লৈ যাওঁ তাতে আৰু কলপাত মানে কলপাত কাটি তাৰপিছত মানে আমাৰ কাম কঁঠাল খাওঁ খুব ভাল লাগে মোৰ মানে আমাৰ ৰিলেটিভ কাজিন ব্ৰাদাৰ দুজনমান আছে তেওঁলোক মানে অকলে এটা কঁঠাল খাব পাৰে আপুনি মই নোৱাৰোঁ মই দুই চাৰি পিচ খাওঁ কঁঠাল আৰু এঠাইত মই খাবলৈ পাওঁ মাজে মাজে আমাৰ যিসকল ভোজপুৰী ভাই ভনীসকল আছে তেওঁলোকৰ বিয়াত কিন্তু কমন আইটেম কমন কঁঠাল কমন আইটেম থাকে আৰু তেওঁলোকৰ বিয়াত গৈ যদি কঁঠাল খাবলৈ নাপায় তেন্তে মানে ভোজপুৰী বিয়া খালোনে নাই ডাউট হৈ যায় তেওঁলোকৰ বিয়াবিলাকত মানে কঁঠাল খাই খুব ভাল লাগে আৰু ঘৰতো মায়ে খুব ভাল ৰান্ধে মা খুব ধুনীয়া ৰান্ধে যিহেতু আপুনি চামজুৰ সংঘৰ আৰু যিহেতু আপুনি সেই সেই সমুদায়ৰ পৰাই আপুনি ৰিপ্ৰেজেণ্ট কৰে ডুমডুমাক এটা বিষয় যিটো মানে বাৰে বাৰে আহে যে 2017ত ডিজিটেলাইজেশ্যন কৰাৰ এটা খুব প্ৰচেষ্টা এটা কৰা হ'ল যে প্ৰতিগৰাকী চাহ শ্ৰমিকৰ এটা বেংকৰ একাউণ্ট থাকিব একাউণ্টত পইচা সোমোৱাই দিয়া হ'ব এ টি এমৰ পৰা পইচা উলিয়াব আজিও কিন্তু সকলোৱে শুকুৰবাৰে বা শনিবাৰে নগদ পইচাই দৰমা লয় তো কি হ'ল মানে অসুবিধাটো কি মানে বাগানত ডিজিটেলাইজেশ্যন কৰা বাগানৰ মানুহক বুজাবলৈ এতিয়াও বুজাই উঠাবলৈ অসুবিধা হৈছে নে এ টি এমে গৈ বাগানত পোৱাগৈ নাই নহয় গোটেইখিনি কথাই আছে আপুনি কোনোবা এটা কাৰণ আপুনি বাছি ল'ব নোৱাৰে আচলতে জনধন একাউণ্ট বা জিৰ' বেলেঞ্চ একাউণ্ট এই এই কথাটোৰ কাৰণে আমি মোদীজীক
আন্তরিকতাৰে ধন্যবাদ দিব লাগিব। বাগিচাৰ সাধাৰণতে মানুহ যেতিয়া ৰিটায়াৰ্ড হৈছিল, ৰিটায়াৰমেণ্টৰ পিছত যেতিয়া তেওঁলোকে মানে ৰিটায়াৰমেণ্ট বেনিফিট পায়, সেই পাওঁতেহে তেওঁলোকে একাউণ্ট খুলিব লগা হৈছিল। আৰু সেই একাউণ্টটো খোলোঁতে বহুত কষ্টৰ মাজত একাউণ্ট এটা খুলিব লগা হৈছিল। কিন্তু এই যেতিয়া জিৰ' বেলেঞ্চ একাউণ্ট খোলা হ'ল, আজিৰ তাৰিখত মানে 95% মানুহৰ একাউণ্ট, কিন্তু জিৰ' বেলেঞ্চ বা জনধন একাউণ্ট, জিৰ' বেলেঞ্চ একাউণ্টবোৰ আজিকালি প্ৰায় ফ্ৰীজ হৈ গৈছে। ট্ৰানজেকশ্যনটো আপুনি কৰিব লাগিব, যদি আপুনি ট্ৰানজেকশ্যন নকৰে পিছত আকৌ KYC দি পেলাই তেওঁলোকে বহুতে দিব পৰা নাই বাৰ্থ চাৰ্টিফিকেটৰ কাৰণে। না, সেইটো এটা সমস্যা আছে। বাৰ্থ চাৰ্টিফিকেটৰ কথা নাহে, বাৰ্থ চাৰ্টিফিকেটটো মোৰো নাই, মোৰো বাৰ্থ চাৰ্টিফিকেট নাই, গতিকে মই কি মোৰ বেংক একাউণ্ট নাই নেকি? বেংক একাউণ্ট থাকিব, কিন্তু এটা কথা ঠিক যে একাউণ্টবিলাক হ'ল, একাউণ্টবিলাক হোৱাৰ পিছত বহু বাগিচাত কিন্তু মানুহে ডিজিটেল বেংকিং কৰি আছে, ATMও হৈছে, তাৰপিছত CSPবিলাক দিয়া হৈছে, বেংকবিলাকে CSP প্ৰভাইড কৰিছে, আৰু সেই CSPবিলাকৰ যোগেদি ভালেমান বাগানত আজিকালি পে'মেণ্ট হয়, বোনাছ হয়, ছুটি পইচা হয়, গোটেইখিনি হৈছে। আৰু এইটো অৱশ্যে অলপ সজাগতাৰো প্ৰয়োজন আছে। বহুত মানুহে বেংকত গৈ পেলাই টকা পইচা উলিয়াবলৈ টান পায়, ক'ৰবাত ক'ৰবাত আমাৰো ভুল হৈছে। আমি যিসকল জনপ্ৰতিনিধি আছোঁ বা সামাজিক সংগঠন বা সমাজৰ যিকোনো দায়িত্বশীল ব্যক্তি, আমি এই কথাটোৰ প্ৰতি মানুহক জাগৰূক কৰিব লাগিব। এতিয়া আপুনি যিবিলাক বেংক, যিবিলাক বাগিচাত আপোনাৰ বেংক মানে ডিজিটেল বেংকিং হৈছে বা বেংকৰ যোগেদি তেওঁলোকে লেনদেন কৰি আছে, সেই বাগিচাবিলাকৰ লোকসকলৰ বেংক একাউণ্টত কিন্তু পইচা আছে। কিন্তু যিসকলে কেছ ড্ৰ কৰে, মানে হাতে মানে কেছ দৰমহা লয়, তেওঁলোকৰ কিন্তু সঞ্চয় বুলিবলৈ বেংকে কয় যে আপুনি বৰপেটা দূৰলৈ যাব নালাগে, আপুনি ডিব্ৰুগড় জিলাৰ খোৱাং বাগিচাত যাব, ডাঙৰ বাগিচা সেইখন। সেই বাগিচাৰ মানে প্ৰায় মানে সকলোৰে বেংক একাউণ্ট আছে, আৰু তেওঁলোকৰ বেংক একাউণ্টবিলাকত যদি আপুনি বেলেঞ্চ চেক কৰে, তেন্তে চবৰ একাউণ্টত আপুনি পইচা পাব। বেংকে কয় যে বাগিচাৰ কৰ্তৃপক্ষসকলে সহযোগ কৰা নাই, তেখেতসকলে ঘৰ বনাই দিয়া নাই, ইলেক্ট্ৰিচিটি দিয়া নাই, সেইকাৰণে আমি ATM বহাব পৰা নাই। বাগিচা কৰ্তৃপক্ষসকলে কয় যে নহয়, ATM তেখেতসকলে আনি ইয়াত আমি ঘৰ বনাই দিছোঁ, ATM ইয়াত আনি বহাই দিয়া নাই, আৰু সৰু সৰু টাউনবোৰত বেংকৰ হাতত বেংকৰ কৰ্মচাৰী ইমান নাই যে দূৰলৈ বাগানলৈ গৈ পেলাই সেই পইচা ভৰাব, গাড়ী পঠিয়াব। নাই, এই কথাটো একেবাৰে মানে নুই কৰিব নোৱাৰি। এতিয়াও ইনফ্ৰাষ্ট্ৰাকচাৰ ইমান ডেভেলপ হ'ব লাগিছিল, সেইমতে মানে হোৱা নাই, এইটো কৰিব লাগিব। আৰু ATM হয়তো ক'ৰবাত এটা হ'লেও নহ'ব, ডাঙৰ বাগিচা, মানে মোৰ নিজৰ সমষ্টিত কিছুমান বাগিচা আছে, যিবিলাক বাগিচা মানে এখন বাগিচা এখন পঞ্চায়ত, তো তাততো পপুলেশ্যন বহুত বেছি হ'ব, সেইকাৰণে তাত যদি আপুনি এটা ATM দিয়ে নহ'ব, ATM হয়তো তাত দুই তিনিটা লাগিব পাৰে। বাগানৰ কথা আৰু পাতিম। হয়, বাগানৰ কথা আৰম্ভ কৰিলে শেষ নাই, মোক কয় যে তয়ো যেতিয়া বাগানৰ কথা বেছি কথা পাত, সেইকাৰণে অলপ খোৱা বোৱাৰ কথাও পাতিম। আমি এতিয়া বৰ্তমান কি কৰিম? প্ৰথমে ভাজি বনাই লওঁ, আলু আৰু ভেন্দি, এয়াও বতৰৰ প্ৰথম ভেন্দি, কোমলীয়া ভেন্দি। এইবাৰ মানে বতৰৰ নতুন নতুন যিবোৰ মানে পাচলি আহিছে, সকলো বস্তু আপুনি খোৱাব আজি? এনেই খাই বৈ ভাল পায়নে? চকিন নে খোৱা? খাই ভাল পাওঁ, কিন্তু মই চিম্পল খানা ভাল পাওঁ। যেনে মানে মোৰ বৰ বেছি মানে তেল মছলা মই খাই ভাল নাপাওঁ, চিম্পল যিমান চিম্পল হয় সিমানে ভাল পাওঁ। মাছ খাই ভাল পাওঁ, মাছ খাই ভাল পাওঁ, আৰু মাংসৰ ভিতৰত চিকেন খাই ভাল পাওঁ। বাগানততো মানুহে মাটনে বেছি খায়, চিকেনটো কমেই খায়। নাই, আগত খাইছিলোঁ, এতিয়া লাহে লাহে, এতিয়া অলপ মানে MLA হৈ যোৱাৰ পিছত অকণমান মানে বাগানী আহিব অকণ এৰি দিছে। নাই এৰা, ঘৰত এতিয়াও আমাৰ সেইফালে আকৌ আমাৰ ঘৰত যেতিয়া কিবা ঘৰুৱা কিবা যদি সকাম হয়, কেইদিনমান আগত ভাইটিৰ বিয়া হৈ গ'ল, তো ঘৰুৱা যেতিয়া আমি কিবা আমাৰ থাকে, আমি সেই নেপালী কাটিংহে। হয়, তেতিয়া সেই বাগানত থাকিলে নেপালী কাটিং, চহৰলৈ আহিলে আৰু আমাৰ ঘৰত আৰু এটা বস্তু খুব পপুলাৰ, সেইটো হ'ল মানে এই পেটু চেটু দি পেলাই যিটো বনোৱা হয় ভাজি, যিটো আমাৰ সহজ ভাষাত বাগানত চাখনা বুলি কয়, চাখনা, সেইটো বহুত টেষ্টি। আমাৰ ঘৰৰ মানুহে বনায়, আমাৰ মামাহঁত বা আমাৰ যিবিলাক মানে আমাৰ ভাই ককাইবিলাক খুব ধুনীয়া বনায়, লেডিজে নহয় জেন্টছবিলাকে ভাল বনায়, আৰু আমাৰ যিকোনো মানে প্ৰগ্ৰামত সেইটো এটা বেলেগ আইটেম থাকে,
সেটা খাই আমি সবাই ভাল পাও। বিধায়ক হওয়ার পিছত না তার আগর পরে অল্প এনেকা সজাগতা আসছিল? না না, মানে আগর পায়ে হেলথ কনসিয়াস, মানে আগর পায়ে খাওয়া বোয়া, মানে আগর পায়ে সাবধান, কম খাও, আপনি ঘর থাকলেও গম পাব। প্রথমতে কুমলিয়া ভেন্ডি আলু ভাজি হব, এইখিনি আছে, এইখিনি প্রথমে এটা ভাজিম আমি, আর তারপর মাছও বনাম নয় জানো। আচ্ছা একটা কথা মই কও যে আপনি তো এবার প্রথমবার বিধায়ক, এই প্রথম বিধায়ক হওয়া যখন সিনিয়র বিধায়ক আছে বা মিনিস্টার মন্ত্রী আছে, স্কুল কলেজত যেটা নতুনকে আপনি এডমিশন ললে, সেই রেগিংয়ের কথা একটা থাকে, সিনিয়র বলে একটা কথা থাকে, এই বিধায়ক সকলের ক্ষেত্রতো থাকে না? সেই সিনিয়র তো থাকবই, সিনিয়রিটির কথা আসবে, মানে রুমলে পটকে সুমাই যাব নয়, ধর আর এজন আপনারকে অল্প সিনিয়র এজন পটকে কাবার কোনো কথা নাই, কিন্তু যখন জ্যেষ্ঠর পর শিকিবলিয়া বহু থাকে। বিধানসভা মানুষে ভাবে যে মানে আপনি ইলেকশন খেলিলে জিকিলে জিকার লগে লগে আপনি সব কথা জানিব নোৱাৰে। বিধানসভা এটা ইমানে মানে ডাঙর বিষয়, বিধানসভার বিভিন্ন ধরনের কথা বতরা, তাত গোটেই রুলস এন্ড প্রসিডিওর যা বিধানসভার যে ফাংশনিং বা বিভিন্ন ধরনের কথা তাত থাকে, যা শিকিব কারণে পাঁচটা বছর যথেষ্ট নহয়, যখন দুবার তিনবার জিকি আহে গোটেইখিনি কথা জানে। আর কেতিয়াবা এনেকাও দেখেছি দ্বিতীয়বার জিকি আহা বিধায়ক এজনও করবাত গৈ পেলাই কারবার সুধিবলগা হয়, গতি তাত শিকিবলগা জানিবলগা সুধে যে এইজনক সুধিলে মই প্রায় মোক একদম নির্দিধায় কইব, তেনকা কোনো ধরা বন্ধা হেৰি নাই, যে সকল আছে কেতিয়াবা কেতিয়াবা মই দরকার হলে আমার স্পিকার ডাঙরিয়াতো আমার পরামর্শ লওঁ, কেতিয়াবা আমার যে সকল জ্যেষ্ঠ বিধায়ক আছে সকলকে সুধো। স্যার রাজনীতি আর আপনি বর্তমান কৰি থকা রাজনীতি, হ্যাঁ দুটার মাজত কিবা পার্থক্য দেখেন? বহুদিন ধরে আপনি স্যার রাজনীতি আছে? না না, সাহর লগত জড়িত যেটো মোর কাম সেটো মই রাজনীতি বলে নকো, সেটো এটা শ্রমিক সকলের প্রতি মোর দায়িত্ব। মই সাগে 22 বছর বয়স হয়েছিল মোর, তেতিয়াই মই সামগ্রিক সংঘর লগত জড়িত হলো, আর তেতিয়া মই রাজনীতি বড় বেশি বুঝি না পাও, কিন্তু কথা কথা মানুষে কয় যে সাহ মজদুর সংঘ মজদুরক বেশি সরকারি পক্ষের লগত বেশি থাকে, সরকারি পক্ষ হয় বেশি কাম করে, যি সকলে চাহ মজদুর সংঘক বেয়া পায় সেই কথাটো কয়। যদি সঁচা অর্থত চাহ মজদুর সংঘ সরকারি পক্ষ বা মালিক পক্ষর লগত থাকিলে হেতেন তেন্তে আজিলৈকে চাহ মজদুর সংঘ ধারাবাহিকভাবে মানে শক্তিশালী হয়ে নাথাকিলে হেতেন। জিয়া থাকার কারণটো সেইটো বোলে? না না না, এইবিলাক এইবিলাক মানে যাক মানুহ মানে চাহ মজদুর সংঘক মানে চাহ মজদুর সংঘর বিরোধী এই কথাবিল কয়। আমি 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 তো প্রায় দেখিলো, আমি প্রায় দেখিলো যে চাহ মজদুর করা সংঘর যখন মুরব্বী আসিল সেই সকল মুরব্বীয় কিন্তু এক মূল খুঁটির রাজনীতিতে লাস্ট না আহিব পারে। আপনার অগ্রজ যখন আসিল সেই সকল সকল মিনিষ্টার সকল ডাঙর ডাঙর নেতা আজির দিন আহিব পারে অহাটো, এটু মানে এটু একটা স্কুল নেকি যে মানে হক মানে মূল খুঁটি রাজনীতি করার বাবে যদি চাহ মজদুর সংঘত আপনি থাকিব পারে তেতিয়া হলে আপনি মানে এইটুত আহিবলে সহজ হয়ে যায়, রাস্তাটা প্রশস্ত হয়ে যায়? না না, এইবিলাক সব এইবিলাক কথা আমি বিশ্বাস নকরো। শ্রমিক সংগঠন পবন সিং খাটোয়ার পর লই পেলায় আপনি সকলে তো সেই তেনেকুৱাকেই আহিছে। না না, শ্রমিক সংগঠনের পর রাজনীতি তহাটো কোনো অস্বাভাবিক কথা নয়, না স্বাভাবিক নহয়, অস্বাভাবিক অস্বাভাবিক কথা নয়, অস্বাভাবিক বলে কয় না, কিন্তু আপনার যদি ছাত্র সংগঠন এটার পর যদি ভাল যুবক যুবতী ওলাই আহি রাজনীতির মজিয়া যাব পারে তেতিয়া শ্রমিক সংগঠনের পৰাও আহিব পারে, ভাল রাজনীতি করিব পারে আর নিজের সমাজখনের কারণে দেশখনের কারণে নিজের যেখানে অবদান তেওঁ আগবঢ়াব পারে, গতি তাতো আচরিত হবলগা একো নাই। ছাত্র রাজনীতির পায় আহক বা শ্রমিক সংগঠনের পায় আহক বা সামাজিক সংগঠনের পায় আহক, আসল কথা হল যে যা সামাজিক ব্যক্তি যা সমাজের হয়ে কাম করে তেনকা ব্যক্তি আসলতে রাজনীতিতে আহিব লাগে, তেতিয়া সমাজে তেওঁলোকৰ পৰা সার্ভিস পায়। চাহ মজদুর সংঘ বা চাহ শ্রমিকসকলে রূপেশ গোয়ালার পৰা কি বিশেষ পাইছে? যেতিয়া রূপেশ গোয়ালায় সক্রিয় রাজনীতিত আজি বর্তমানের বিধায়ক, বিধায়ক রূপেশ গোয়ালার পৰা চাহ মজদুরসকলে কি পাইছে? সংঘর নেত্রী নেতা হওয়ার পর তো পাইছেই বারো, চাহ মজদুর সংঘর থাকা আর ইয়াত থাকার কারণে তো আপনি এই প্রশ্নটো করার কারণে মই ভাল পাইছো। কথা হল যে মই যেতিয়া চাহ মজদুর সংঘ সাধারণ সম্পাদক হয়ে থাকুতে পরবর্তী সময় যেতিয়া মই বিধায়ক হলো, বিধায়ক হওয়ার পিছত
নিঃসন্দেহে মোৰ দায়িত্ব বাঢ়িছে আৰু মানুহৰ আশা আকাংক্ষাও বাঢ়িছে। কিন্তু এটা কথা ঠিক যে বিধায়ক এগৰাকীৰ এটা সীমা থাকে আৰু এগৰাকী বিধায়ক নিজৰ সমষ্টিৰ কথা বা সমাজখনৰ কথাও বিধানসভাৰ মজিয়াত বা ৰাজ্যখনৰ কথাও বিধানসভাৰ মজিয়াত দাঙি ধৰিব পাৰে। আৰু মই সাধাৰণ সম্পাদক হৈ থকা কাৰণে যিবিলাক আমাৰ এঘাৰ দফীয়া দাবী আছে চামগুৰ সংঘৰ, সেই এঘাৰ দফীয়া দাবীৰ প্ৰায়বিলাক দাবী আমি ইতিমধ্যে সমাধান কৰিবলৈ যথেষ্টখিনি আগবাঢ়িবলৈ সক্ষম হৈছোঁ। মই সাধাৰণ সম্পাদক হৈ থকাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যোৱা বছৰ প্ৰায় তিনি ঘণ্টা সময় চাহ মজদুৰ সংঘৰ লগত বহি থৰলি আমাৰ এঘাৰ দফীয়া দাবীৰ ওপৰত কথা পাতিছে। তাৰ কেইটা আপোনাৰ যথেষ্টখিনি সংবিধান হ'ব, যথেষ্টখিনি মাটিৰ পট্টা কিমান আগবাঢ়িছে না মাটিৰ পট্টা চক বসুন্ধৰাত ইতিমধ্যে বহু মানুহে সেইটোতো গভৰ্ণমেণ্ট স্কিমৰ থ্ৰুদি আহিছে। যেতিয়া বসুন্ধৰা টু শেষ হ'ব তেতিয়াহে আমি আচল কথা ফিগাৰখিনি আমি ওলাব পাৰিম। এতিয়া মাটিৰ পট্টা পাবলৈ হ'লে আমি এতিয়া ধৰক মই যদি মাটিৰ পট্টা পাব খোজোঁ তেন্তে মই নিশ্চয় মাটিৰ পট্টাৰ বাবে মই আবেদন কৰিব লাগিব। বাগিচাৰ মানুহৰ পৰাতো সেইটো আশা কৰা লাভ নাই, সেই তেখেতসকলে যথেষ্টখিনি হৈছে আৰু ইয়াৰ পৰৱৰ্তী সময়ত আমি আমাৰ চৰকাৰে কৈছে বা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে আমি যিখিনি বসুন্ধৰাত হ'ব বাকীখিনি আমি এলএছিত কৰিম, এলএছিত পাছ কৰোৱাব লাগিব। তাৰমানে সেইটো কাম হ'বলৈ অলপ বাকী আছে। ইলেক্ট্ৰিফিকেশ্যনটো কিমান আগবাঢ়িছে? ইলেক্ট্ৰিফিকেশ্যন মোটামুটি ক্লিয়াৰ হৈছে, ইলেক্ট্ৰিফিকেশ্যনৰ কাম বাকী আছে বুলি মই নাভাবোঁ। ইলেক্ট্ৰিফিকেশ্যন মোটামুটি ক্লিয়াৰ হৈছে। আমি আলু ভাজিটো উঠালোঁ, ভেন্দি আলু ভাজি হয়। আৰু এটা সুধি যাওঁ তাৰ মাজতে, নাই ৰাইজৰ কি এটা মূল দাবী এছটি দাবীটো আছে কিন্তু আছে, এতিয়াও কি বাঢ়িছে নাই সেইটো আপুনিও জানে কি পৰ্যায়ত আছে, মই বেলেগকৈ ক'ব ভুলাই যোৱাৰ কথাই নাই কেহিয়া, ভুলাই যোৱাৰ কথাই নাই কে। এটা ইম্পৰ্টেণ্ট মানে কাম হ'ল আমাৰ, খুবেই গুৰুত্বপূৰ্ণ কাম। আমি সদায় অৰ্গেনাইজ ছেক্টৰৰ কথা পাতোঁ, যিবিলাক বাগিচা ডাঙৰ ডাঙৰ কোম্পানীৰ বাগিচা সেই বাগিচাবিলাকৰ শ্ৰমিকৰ ৱেজেছৰ কথা আমি পাতোঁ। কিন্তু এটা ডাঙৰ ছেগমেণ্ট হ'ল স্মল টি গাৰ্ডেন, ডেৰ লাখ বাগিচা, ডেৰ লাখ নহয়, সেই স্মল টি গাৰ্ডেনৰ শ্ৰমিকসকলে 52% চাহ উৎপাদন কৰিছে যোৱাবাৰ। সেই 52% চাহ উৎপাদন কৰিছে মানে সমসংখ্যক শ্ৰমিক সেই ক্ষুদ্ৰ বাগিচাবিলাকত আছে, তেওঁলোকৰ কোনো ধৰণৰ মজুৰি নাছিল। কিন্তু এতিয়াও মিনিমাম ছাপৰ্ট প্ৰাইচ দিয়া নাই, নটিফিকেশ্যন হ'ল। ইতিহাসত প্ৰথমবাৰ ক্ষুদ্ৰ চাহ বাগিচাত কাম কৰা শ্ৰমিকসকলৰ ন্যূনতম মজুৰি নিৰ্ধাৰণ কৰিছে চৰকাৰে, দিয়া হৈছে নে এতিয়া এইটো ইমপ্লিমেণ্ট কৰোৱাব লাগিব। কিমান ইমপ্লিমেণ্ট? 232 হৈছে ইমপ্লিমেণ্টেশ্যন হোৱা নাই, মানে আপোনালোকৰ চৰকাৰৰ সময়তে তিনিবাৰকৈ বেতন বাঢ়িছে, এতিয়া গৈ পেলাই আপোনাৰ 232 হৈছে। তাৰমানে তথাপিও আমি ডমেষ্টিক, আমি যদি ইয়াত এটা মানে ঘৰত যদি গুৱাহাটীৰ পৰা লেবাৰ এগৰাকী লৈ যাওঁ তেতিয়াহ'লে 500 মিনিমাম, আৰু অথচ বাগিচাত কাম কৰাগৰাকী এতিয়াও কিন্তু 232 পাই আছে। এতিয়াও আপুনি ভাবেনে যে এতিয়াও বহু বাকী আছে দৰমহা পাবলৈ? এতিয়াও বাকী আছে, কাৰণ যিটো ৱেজ বাঢ়িছে আমাৰ এইটো ইণ্টাৰিম হয়, অন্তৰ্বৰ্তীকালীন, আমাৰ ফাইনেল ৱেজ এতিয়াও হোৱা নাই। আৰু বাগানৰ যিটো ৱেজ সেইটো দুটা কম্পনেণ্ট আছে, কেছ আৰু কাইণ্ড। বুজিছোঁ। তো যিহেতু কাইণ্ডত আপুনি ৰেচন পাওঁ, ফায়াৰউড পাওঁ, ড্ৰাই টি পাওঁ, ঘৰ পাওঁ, সেইখিনি সুবিধাও আছে, তাৰ লগত সেইখিনিও যোগ হ'ব। লেবাৰে এই বস্তুটো মানি লয়নে? যেতিয়া তেখেতক কওঁ তোৰ ৰেচন পাতি, তোৰ ঘৰ পাতি, তোৰ খৰি পাতি, মানুহে জানে মই যদি কিবা এটা ফেচিলিটি পাইছোঁ মই কেনেকৈ ৰিফিউজ কৰিম? এইটো মইতো ডিনাই কৰিম, দৰমহাটো হাতে কমেই পাতিব তেতিয়া ক'ব। পইচা, এই কথাটো আপুনি, মই আপোনাৰ লগত একমত, 232 আজিৰ তাৰিখত মানুহ মানে ঘৰ এটা ভালকৈ চলাব নোৱাৰে, মানুহৰ উপাৰ্জন বাঢ়িব লাগিব। এই কথাষাৰ মই দুজন ব্যক্তিক সুধিছোঁ, এজন বিধায়কক সুধিছোঁ, এজন অসম চাহ মজদুৰ সংঘৰ সাধাৰণ সম্পাদকক সুধিছোঁ, দুটা উত্তৰ মোৰ বেলেগ বেলেগে লাগে। কওকচোন, এতিয়াও ডিপ্ৰাইভড নাই? যি পাব লাগে আমি এতিয়াও আৰু পাবলৈ আছে। চাহ জনগোষ্ঠীৰ মানুহ আজিও শিক্ষাৰ ক্ষেত্ৰত যথেষ্ট পিছপৰা, অৰ্থনৈতিকভাৱে পিছপৰা, সামাজিকভাৱে পিছপৰা, আমাৰ এতিয়াও মাটি বাৰী নাই, গতিকে আমিতো পিছপৰি আছোঁ। আৰু পিছপৰি থকা শ্ৰেণী এটাক আগবঢ়াই লৈ যাবৰ কাৰণেতো বহুত কাম কৰিব লাগিব, আৰু সেই দিশত যথেষ্টখিনি কাম হৈছে। যিটো গতিত এই এটা বছৰত শ্ৰমিকৰ মজুৰি বাঢ়িছে কেতিয়াও বঢ়া নাছিল। আৰু এটা কথাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ দিব লাগিব, তেওঁ নিজে উপস্থিত থাকি শ্ৰমিকৰ হাজিৰাৰ কথা তেওঁ আলোচনা কৰিছে মালিক পক্ষৰ। হয়, মালিক পক্ষ কিন্তু ৰাজি হোৱা নাছিল, মুখ্যমন্ত্ৰীয়ে ইণ্টাৰভিউ কৰাৰ পিছত বাঢ়িছে, কিন্তু কোৰ্টৰো অৰ্ডাৰ আহিছিলে। প্ৰথম অৱস্থাত 2021 নিৰ্বাচনৰ পূৰ্বে যেতিয়া 50 ৰুপিজ বঢ়োৱাৰ কাৰণে নটিফিকেশ্যন হ'ল, সেইটোক তেওঁলোকে কোৰ্টত চেলেঞ্জ কৰিলে। হয়,
তো চ্যালেঞ্জ করার পিছত যেতিয়া মানে তেতিয়া তেখেতৰ লগত আমি আলোচনা কৰিছিলোঁ যে চৰকাৰ অহাৰ মানে আমাৰ ৱেষ্টটো ঠিক কৰি দিব লাগে তেওঁ কৈছিল যে গভৰ্ণমেণ্ট আহক গভৰ্ণমেণ্ট অহাৰ লগে লগে এমাহৰ ভিতৰত মই ৱেষ্টটো ঠিক কৰি দিম তেওঁ কথামতে কাম কৰিলে মে মাহত তেওঁ শপত গ্ৰহণ হ'ল 10 তাৰিখে আৰু মে মাহৰ ভিতৰতে তেওঁ 50 বা 32 হ'লগে 32 হ'ল কিন্তু আউট অফ কোৰ্ট ছেটেলমেণ্ট হ'ল যদি 50 হ'লহেঁতেন তেন্তে কোৰ্টত কিয় যাব লগা হ'লে কোৰ্টত যাব লগা নহ'লহেঁতেন আৰু সকলোৱে থাকি তাত আলোচনা কৰি পেলাই এটা এৰা ধৰাৰ মাজত আমি 38 ফিক্স কৰিলোঁ আৰু তাৰ পৰৱৰ্তী সময়ত আকৌ ৱেজ হ'ল তো সেই ৱেজ বাঢ়িছে কিন্তু যিটো আমি বিচাৰি আছোঁ বা যিটো আশা কৰি আছোঁ সেইটো আজিও হোৱা নাই সেইটো আৰু বাঢ়িব আৰু বাঢ়িব আৰু আৰু কথাও আছে বেতনো বাঢ়িব লাগিব আমাৰ ইয়াত সা সৰঞ্জামো বহুত গোটাই লৈছোঁ আজি সেইখিনিও হ'ব লাগিব কঁঠালৰ মুচি মানে এই বনাবলৈ প্ৰস্তুত সিফালে আলু ভাজি হৈছেগৈ এইটো বস্তু প্ৰায়ে হয় ৰাজনীতি কথা আৰম্ভ কৰিলে ভাজি দেই যায় এইটো অকণমান দেই যোৱা নাই কিন্তু তলত লাগি গৈছে হ'ব লাগে সেইটো আজি এইটো প্ৰায় চবৰ ঘৰতে হৈয়ে আছে এই কথাটো মানে আচলতে দুটা বস্তু একেলগে মিলাব গ'লে তেনেকুৱা হয়েই এইখিনিতে এটা চমু বিৰতি লৈছোঁ কলৈকৈ নাযাব তাৰপিছত আমি মাছলৈ আহিম বৰালি মাছ সৰিয়হ দি ভাপত দিয়া আৰু লগতে কঁঠালৰ মুচি এইবাৰ বহুত নতুন ব্যঞ্জন আছে কলৈকো নাযাব এইখিনি বনাবও শিকিম ৰাজনীতিৰ কথাও শিকিম আৰু লগতে চাহ জনজাতি তেখেতসকলৰো বহুত সমস্যা আছে সেইখিনিৰ কথা পাতিম ব্ৰেকৰ পিছত স্বাগতম আৰু মই যদি অকণমান ওচৰলৈ আহিবলৈ বিচাৰোঁ কওঁ যে দেখুৱাবলৈ মানে এই কঁঠালৰ মুচি এই আপোনালোকে যেতিয়া ব্ৰেকত চাহকাপ খাই আছিলে সিমান সময়ত ডুমডুমাৰ বিধায়কগৰাকীয়ে কঁঠালৰ মুচি আগবঢ়াইছিলে আৰু প্ৰায় শেষৰ ফালে আৰু এতিয়া লগতে আমি কি কৰিম বৰালি মাছ সৰিয়হ ভাপত ষ্টিম ফিচ এইটো সৰুৰ পৰা বাগানত চলিছিলে নে পিছতে লিখা পঢ়া কৰি পেলাই বাহিৰলৈ আহি লাহে ধীৰে এইটো বাহিৰত যেতিয়া বিভিন্ন জেগাত যাওঁ হে তাত গৈ আৰু এইবিলাক আইটেম যেতিয়া চোৱা হয় ভাপ ভাপৰ বস্তুবিলাক আৰু বইল বস্তুবিলাকতো সদায় ভাল লাগে সেইকাৰণে এইটো আমি বন্ধ কৰি দিওঁ হৈ গৈছে কিজানি হয় এতিয়া আমি ষ্টিম পিচ বনাম এইটোত মানে সৰিয়হ চৰিয়হ দি অকণমান দেৰি মাৰি মেলি থৈ দিব লাগিব হয় তাৰপিছত এনেকুৱাকে ষ্টিমাৰত পানী গৰম আছে আমাৰ কেইবাটাও আমি কৰিছোঁ আপুনিতো কৰি থৈছে অঁ এই চাহ বাগিচাৰ অঞ্চলৰ পৰা অহা বিধায়কটো সেইকাৰণে কৈছে যে হাতত একাপ চাহ ৰাখিয়ে থ'বলৈ মই কৈছিলোঁ ৰঙা চাহ দিবলৈ গ্ৰীণ টি দিছে আজিকালি বোলে অৰ্গেনিক আৰু বোলে স্বাস্থ্যৰ বাবে ভাল কিন্তু আমিও যিহেতু এই বাগিচাৰে মানুহ বাগিচাতে জন্মকৰ্ম সেইকাৰণে ৰঙা চাহটোৱেই ভাল লাগে কোনটো ভাল লাগে লাল চাহ নে গ্ৰীণ চাহ লাল চাই ভাল লাগে বাগানৰ মানুহক সদায় ৰঙা চাহ দিব লাগে চিটিচি লাল চাহ অলপ কাঢ়া অলপ গোন্ধটো আহিব লাগে লিকাৰ তাগৰা হ'ব লাগে তাগৰা লিকাৰ হ'ব লাগে আৰু এতিয়া আমি এইটো উঠাই দিলোঁ নহয় জানো এতিয়া সি নিজে নিজে হৈ থাকিব ভাপত ৰূপেশ গোৱালাই যেতিয়া মানে নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে ডুমডুমাৰ পৰা যুঁজিছিলে প্ৰথমে টিকেটটো লৈ পেলাই অকণমান যুদ্ধ এটা আছিলেই বহুতে কৈছিলে ৰূপেশ গোৱালাই টিকেট নাপাবও পাৰে বহুতে ক'লে পাব আপোনাৰ টেনশ্যন হৈছিলে নেকি সেই কথাবিলাক অকণমান বিভিন্ন ধৰণৰ কথা আছে তাত মই আচলতে ইলেকশ্যন খেলিম বুলি ভবাই নাছিলোঁ কিন্তু যিহেতু ৰাজনৈতিক দলৰ লগত জড়িত হৈ আছোঁ মানে সকলোৰে আশা থাকে আৰু মোৰো আশা আছিল যে কেতিয়াবা বিধানসভাৰ মজিয়ালৈ যাম কাৰণ আগে পিছে যেতিয়া দিছপুৰলৈ আহোঁ
বিৰতিৰ পিছত স্বাগতম। আপোনালোকে চাই আছে পলিটিকেল পাকঘৰ। মই আছোঁ আজি ডুমডুমা সমষ্টিৰ বিধায়ক ৰূপেশ গোৱালা ডাঙৰীয়াৰ ঘৰত, আৰু তেখেতে কিসমূহ বনাইছে, মানে পলিটিকেল পাকঘৰত ইমান দীঘল বহল স্প্ৰেড এয়াৰ প্ৰথম পাইছোঁ। মই এফালৰ পৰা দেখুৱাই যাওঁ। এয়া হ'ল দালি, ঔটেঙা দিয়া, এয়া হ'ল পাঠা মাংস, নেপালী কাটিং, বছৰৰ প্ৰথমটো ভেন্দি আৰু আলু ভাজি, কণবিলাহী দি কচু শাক, কঁঠালৰ মোচা, এয়া হ'ল ৰৌ মাছ, এয়া হ'ল সেই বৰালি মাছ সৰিয়হ দি ভাপত দিয়া পুদিনা চাটনি, আৰু শেষত দৈ আৰু মিঠাই। এনেকুৱাকৈ খাইনে সদায় গধূলি? নাই নাই নাই, আজি আপুনি আলহী আহিছে, নহ'লে এনে কি খায়? এনে এনে কি খায়? মই একেবাৰে দাল ভাত চিম্পল আৰু। মাছ খাই ভাল পাওঁ, সেইকাৰণে মাছ মাজে মাজে থাকে, মাংসও কেতিয়াবা থাকে। আচ্ছা, আপুনিতো এনেই ঘৰ প্ৰায় নবনায়। আজি এই টেলিকাষ্ট হোৱাৰ পিছত বয়েতো গম পাব যে ইয়াৰ বহুত বস্তু আপুনি বনাইছে। তারপর যেটা ফরমাইজ করব যে আমাকো বনাই খুয়া, ইয়ার পিছত তো ঘরের ডিমান্ড বাড়ি যাব, ডিমান্ড বাড়ি যাব, মানে মানে কুকর কাম মাঝে মাঝে করিব লাগিব, কুকর কাম করিব লাগিব। আর লড়া ছোৱালী? লড়া দুটা, ডাঙরটো ক্লাস 5 আর সরুটো ক্লাস 2। 5 টো কিবা এটা ডিমান্ড করিব পারে, কারণ হি বুঝি পাব, এটা যে বনাইছে হিহতে মাংস খাই ভাল পায়, ছাগলী মাংস ভাল পায়। এইয়া আজি মিস করিব, মিস করব না, মই দেখুৱাই দিছো। যেতিয়া প্রোগ্রামটো চালে বাবুয়ে যেটা চাব, এই এনেকুৱা এটা বনাই দেউতাই, আকৌ বনাই দিবলৈ কবা। প্ৰজ্ঞানক মই প্ৰজ্ঞানক বুলি দেখুৱাইছোঁ যে প্ৰজ্ঞান এয়া সৰুটো হাৰ্দিক, হাৰ্দিকে বুজি নাপাব এতিয়া, বুজি পায় ন? তো হাৰ্দিক প্ৰজ্ঞান দেউতাই ইমান দিনে যদি বনোৱা নাই, তেতিয়াহ'লে এয়া দেউতাই বনাব পাৰে। মই অকণ ছাত্ৰী ভাষাটো কৈ দিওঁ যে বাপে যদি এটা দিন পাকঘৰে নাই বনায় ন ছাগলী মাংস, এখনকৰ ছাগলী মাংস বনায় আৰু বহুত স্বাদ বনায়, এইবাৰ বাপেকে বলবি বনাই কৰে খোৱাতেলে, জানে এটা দিয়ে বনাই করে নাই খুয়াই। তো মায়ে কেতিয়া কোৱা নাছিল নে যে বাবু রাজনীতি যাতে নালাগে? তেও আসলতে হয় সকলোৱে বিচাৰে যে নিজৰ ল'ৰাটো কৰিব, চাকৰি বাকৰি কৰক, আৰু বাগানত তো আমাৰ ইমান বুজিও নাপায় ন, যে ৰাজনীতি মানে কি কেনেকুৱা কি কৰিব লাগে ইমানটো বুজি নাপায়। কিন্তু হয় চাহ মজদুৰ সংঘৰ প্ৰতি আমাৰ পৰিয়ালটোৰ আন্তৰিকতা আছিল, কাৰণ আমাৰ ককা বাদনাপেটা চাহ বাগিচাৰ ভালেমান দিন বাগিচা ইউনিটৰ সভাপতি আছিল, সেইকাৰণে চাহ মজদুৰ সংঘৰ প্ৰতি আমাৰ পৰিয়ালটোৰ সদায় অনুগত আছিল। ময়ো মাজে মাজে ককাৰ লগত চাহ মজদুৰ সংঘৰ অফিচলৈ যাওঁ, সেই যেতিয়া অহা যোৱা কৰোঁ তেতিয়াই আৰু মানে মন মানে তেতিয়াৰ পৰাই চাহ মজদুৰ সংঘৰ বিষয়ে জানোঁ, আৰু সেই তেনেকৈ এটা মানে পিছত কালক্ৰমত চাহ মজদুৰ সংঘত সোমালোঁ। যদি ৰূপেশ গোৱালাই যদি এই চাহ মজদুৰ সংঘ নকৰিলে হয়, যদি ৰূপেশ গোৱালাই ৰাজনীতি নকৰিলে হয়, আজি ৰূপেশ গোৱালাই কি কৰিলে হয়? চাকৰি ক'ৰবাত চাকৰি বাকৰি কৰিলোহেঁতেন বা বিজনেছ কৰিলোহেঁতেন, কাৰণ মই কমাৰ্চৰ ষ্টুডেণ্ট আছিলোঁ, আৰু মই সেই একাউণ্টছৰ কাম কৰি আগৰ পৰাই ভাল পাওঁ। মই একাউণ্টেণ্ট হিচাপেও চাহ মজদুৰ সংঘত কাম কৰি পাইছোঁ, আৰু সৰুৰ পৰাই মোৰ এটা হেৰি আছিল যে মই সৰু সুৰাকৈ টুক টাক ব্যৱসায় কৰি ভাল পাইছিলোঁ, সৰু সুৰাকৈ মানে সৰুৰ পৰাই কলেজৰ মানে স্কুল কলেজ লাইফৰ পৰাই মই পকেট খৰচ নিজে ওলাওঁ, ঘৰত ঘৰৰ পৰা নলওঁ। বাগানত যেতিয়া মানুহ কাম যায়, কাম যাওঁতে ৰাতিপুৱা সময়টোত যেতিয়া সময় থাকে আমি মানে পাণ তামোল বিক্ৰী কৰোঁ, পাণ তামোল বিক্ৰী কৰোঁ, চকলেট বিক্ৰী কৰোঁ, মিঠাই বিক্ৰী কৰোঁ, মানে সেই চকলেট চকলেট এইবিলাক বিক্ৰী সৰু দোকান দিছিলে, সৰু দোকান দিছিলোঁ, মানে ডালা এখন আছে, সেইটো মাজে মাজে আমি বহাওঁ আৰু নিজৰ পকেট খৰচটো ওলাওঁ। আপুনিতো এতিয়া ক্ষমতাত আছে, এই চাহ শ্ৰমিকসকলৰ এটা কি বস্তু আপুনি যদি আপোনাৰ হাতত থাকে যে নাই আজি মোৰ ওচৰত পাৱাৰ এটা আছে, মই এই বস্তুটো সলনি কৰি দিব বিচাৰিছোঁ, কি হ'ব পাৰে? আজিৰ তাৰিখতো এটা বাগিচা অঞ্চলৰ ডাঙৰ আৰু জ্বলন্ত সমস্যা হ'ল মাদক দ্ৰব্য, নিচা। নিচা গাঁৱত থকা আমাৰ যিসকল আদিবাসী চাহ জনগোষ্ঠীৰ লোক আছে তেওঁলোকে তুলনামূলকভাৱে কিন্তু মানে নিচাজাতীয় খোৱাটোতো চবেই খায়, কিন্তু সেই তেনেকুৱা আমি নেদেখোঁ, হয়তো চাগে আপুনিও প্ৰত্যক্ষ কৰিছে। কিন্তু বাগিচা অঞ্চলত মদৰ প্ৰচলনটো খুবেই বেছি, বিশেষকৈ চুলাই ইলিচিট লিগাৰ যিবিলাক কওক, আজিকালি এই ৰাইনো ওলাইছে, অসম গভৰ্ণমেণ্টৰ যিটো ব্ৰেণ্ড, সেইবিধ মদেও যথেষ্ট ক্ষতি কৰিছে। অসম চৰকাৰৰ যিটো মানে চৰকাৰৰ যিটো ব্ৰেণ্ড ৰাইনো ব্ৰেণ্ড, সেইটোৱে চাহ বাগিচাত তাৰ প্ৰচলন বেছি আৰু সস্তা বুলি মানুহে খায়, আৰু সেইটোত মানে কমিউনিটিটো এফেক্ট হৈছে, এফেক্ট হৈছে। যিদিনা বাগিচাৰ পৰা
মদ নিবাৰণ হৈ যাব হয় একেবাৰে বন্ধ হ'ব বুলি মই নকওঁ কিন্তু বাগিচাৰ মানুহ যিদিনা মানে মদ এৰি দিব মই ভাবোঁ এতিয়া যিহেতু বহুত বস্তু চৰকাৰখনে কৰিছে বহু বস্তু চৰকাৰবোৰে যিবোৰে সামাজিক ব্যাধি সেইবোৰ ৰখিবলৈ চৰকাৰে কৰিছে নিজৰ বাবে এডমিনিষ্ট্ৰেটিভলি কামখিনি কৰিছে এইটো নোৱাৰিনে কিবা কৰিবলৈ চৰকাৰ বা পুলিচ প্ৰশাসনে মদ কেতিয়াও বন্ধ কৰিব নোৱাৰে ষ্ট্ৰিক্ট কৰিব পাৰে মাজে মাজে গৈ ৰেড কৰিব পাৰে কিন্তু 24 ঘণ্টাতো পহৰা দিব নোৱাৰে কিন্তু সমাজতে এটা মানে সজাগতা আমি আনিব লাগিব আমি চামগ দুৰ্সংঘৰ যোৱাটো কাৰ্যনিৰ্বাহক সভাত আমি সিদ্ধান্ত কিছুমান লৈছোঁ এই মাৰ্চ মাহটো আমি গোটেই মাৰ্চ মাহ জুৰি আমি সজাগতা অভিযান চলাম শিক্ষাৰ ওপৰত সজাগতা অভিযান চলাম মাদক দ্ৰব্য নিবাৰণ হ'ব লাগে তাৰ কাৰণে সজাগতা অভিযান চলাম ঠিক তেনেকৈ চৰকাৰী যিবিলাক স্কীম আছে আয়ুষ্মান ভাৰতে হওক আধাৰ কাৰ্ড বনাব লাগে ৰেচন কাৰ্ড কৰিব লাগে এইবিলাকৰ প্ৰতি আমি সজাগতা সৃষ্টি কৰিম আমাৰ প্ৰতিটো শাখা সংঘই বাগিচাবিলাকতে সজাগতাৰ ওপৰত কাম কৰিব মই সকলোকে অনুৰোধ জনাম আমাৰ সমাজৰ যিমান সমাজৰ যিমান সংগঠন আছে সচেতন ব্যক্তি আছে সকলোকে আমি মই অনুৰোধ জনাম আপোনাৰ এই চেনেলৰ যোগেদি যে আমি এই লাইনত অকণমান কাম কৰিলে মই ভাবোঁ যদি সমাজখনক আমি আগুৱাই লৈ যাব খোজোঁ তেন্তে আমাৰ এই যিবিলাক ব্যাধি আছে সেই ব্যাধিবিলাক যদি আমি দূৰ কৰিব পাৰোঁ তেন্তে যথেষ্টখিনি সমাজখন আগবাঢ়ি যাব ডিব্ৰুগড়ৰ বিধায়কগৰাকীয়ে কৈছিলে যে বৰ্তমানৰ চৰকাৰ মানে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যিখন চৰকাৰ আছে এই চৰকাৰখনত চলি মানে এগৰাকী বিধায়কে যদি কাম কৰি যাবলগীয়া হয় সেই আগৰ পুৰণিকলীয়া চকাই তেখেতৰ কাম দিয়া নাই এতিয়া নতুন চকা লগাবলগীয়া হৈছে খুব হাই স্পীড কাম কৰিবলগীয়া হৈছে আপোনাৰ অনুভৱ হয় নেকি মইতো প্ৰথমবাৰ হৈছোঁ গতিকে আগত কেনেকুৱা আছিল মই নাজানো কিন্তু এটা কথা ঠিক যেতিয়া এই মানে আমাৰ প্ৰশান্ত ফুকন ডাঙৰীয়াই হওক বা পুৰণা যিসকল বিধায়ক আছে তেওঁলোকৰ লগত কথা বতৰা পাতিলে তেওঁলোকে কয় যে কামৰ স্পীড আমাৰ যথেষ্ট বৃদ্ধি পাইছে আৰু ময়ো ফিল কৰোঁ যে আমি সময় নাপাওঁৱে বিভিন্ন ধৰণৰ কাম কিছুমান কাম আমি নিজেও বনাই লওঁ কাম কেতিয়াবা কেতিয়াবা নিজেও আমি সৃষ্টি কৰি লওঁ আৰু দলীয় কাম কাজ থাকে বিধায়ক হিচাপে বিভিন্ন ধৰণৰ কাম কাজ থাকে আৰু মইতো সাধাৰণ সম্পাদক হিচাপেও বিভিন্ন ধৰণৰ কাম কাজত জড়িত হৈ থাকিব লাগে গতিকে ব্যস্ততাটো থাকি ৰিপৰ্ট কাৰ্ডটো চিন্তা থাকে নাই নাই ৰিপৰ্ট কাৰ্ডটো যিকোনো জেগাত আপুনি যেতিয়া এটা প্লেটফৰ্মত গৈ কাম কৰিব আপুনিতো ৰিপৰ্ট কাৰ্ডৰ কথাটো চিন্তা কৰিবই লাগিব ভাল পাৰফৰ্মেঞ্চ দিবই লাগিব ভালকৈ কাম কৰিবই লাগিব আৰু আজিৰ তাৰিখত ৰাইজ যথেষ্ট সজাগ আপোনালোকৰ মিডিয়াবিলাকৰ যথেষ্ট ডাঙৰ ভূমিকা আছে আজিৰ তাৰিখত বিধায়ক এজন বা নিৰ্বাচিত প্ৰতিনিধি এগৰাকী কি কাম কৰিছে আজি ক'ত গৈছে ক'ত নাই যোৱা আমি ছ'চিয়েল মিডিয়াতো আমি যথেষ্ট এক্টিভ থাকিব লগা হয় সেইকাৰণে নিজৰ প্ৰতিনিধিগৰাকীয়ে কি কৈছে বিধানসভাৰ মজিয়াত কি কি বক্তব্য দাঙি ধৰিছে কিমান সৰহ বিধানসভাত বা সমষ্টিত কি কি কাম কৰি আছে সেই গোটেই কথাখিনি ৰাইজ গম পাই থাকে এই ইয়াৰ মাজতে এই কচুশাক কণবিলাহী দি দিয়া কচুশাক বিধায়কগৰাকীৰ প্ৰিয় বোলে প্ৰথমতে এইখন খাই অকণমান খাই চাই পেলাই কওঁ যে কেনেকুৱা হৈছে খাইছে কাৰণ সেইটো খুব জৰুৰী কাৰণ ডুমডুমাততো বিধায়কৰ ঘৰত মানুহ আহিয়ে থাকে তো তেখেতসকলেও আপোনাৰ দাবী কৰিব পাৰিব যে আজি হামদেৰকে টুকুটা কচু বনাই কৰে খোৱা টিভিয়েতো খুৱাইলি হামদেৰকেও খোৱা চ' সেইকাৰণে এইটো অকণ খাই পেলাই ক'ব লাগিব ভাল হৈছে খুব ভাল হৈছে জ্বলাও হৈছে কণবিলাহী টেঙা ভাৱটোও আছে কচুটো নিজৰ সেই যি এলকালাইন ফৰ্মটো আছে তাৰ আছে জ্বলাখন হ'ব লাগে কচু জ্বলাটোৱে মেইন খুব ভাল হৈছে খুব ভাল হৈছে তেখেতে ইমান দিনে চবকে কৈ আছিলে যে মই পাকঘৰত নবনাওঁ জানিও কিছুমানে যে নাজানো বুলি কয় নহ'লে আকৌ সেইটোও দায়িত্বত আহি যাব সেই গতিকেও হ'ব পাৰে 24ৰ নিৰ্বাচন আছে কংগ্ৰেছে কয় যে এইবাৰ ডিব্ৰুগড়টো বোলে কংগ্ৰেছৰ হাততলৈ গুচি আহিব হয় ডিব্ৰুগড়টো যদি কংগ্ৰেছৰ হাতলৈ গুচি আহে তেতিয়াহ'লে আপোনালোকৰো এইটো এটা সেই ৰিপৰ্ট কাৰ্ডখনৰ কলা দাগ এটা আহিব কংগ্ৰেছে কয় বুলি মই আপুনিহে আপোনাৰ মুখৰ পৰাই শুনিলোঁ নাই কংগ্ৰেছে কৈছে আচ্ছা এইটো গৌৰৱ গগৈ ডাঙৰীয়াই কৈছে আচ্ছা গৌৰৱ গগৈ ডাঙৰীয়া নিজে জিকিব নাই সেইটো তেওঁ চিন্তা কৰিব লাগে তেওঁ ডিব্ৰুগড় পালেগৈ কলিয়াবৰত কি হ'ব সেইটো তেওঁ আগত চিন্তা কৰে ডিব্ৰুগড় অঞ্চলত আমি থাকোঁ জামানত বাজেয়াপ্ত হ'ব পাৰে কংগ্ৰেছৰ যদি কেণ্ডিডেট উঠে ডিব্ৰুগড়ত অসমৰ ৰাজনীতিত উজনি নামনি ৰাজনীতি বুলিবলৈ বা আহোম ৰাজনীতি বুলিবলৈ কিবা ফেক্টৰ আছেনে উজনি নামনি অসমখনতো এটাই মানে ৰাজনীতিৰ কথা কৈছোঁ মই সেইকাৰণে মই ছ'চাইটিৰ কথা কোৱা নাই নহয় আপুনি যদি সেইমতে চাবলৈ যায় প্ৰতিটো সমষ্টিতে মানে জিকাৰ বা ৰাজনৈতিক সমীকৰণ বা প্ৰেক্ষাপট অলপ অলপ বেলেগ থাকে গতিকে আপুনি এটা সমষ্টিৰ লগত আৰু এটা সমষ্টিক আপুনি কম্পেয়াৰ কৰিব নোৱাৰে
মানে ঠাই বিশেষে ইস্যু বেলেগ হব পারে, তার পাবলিকর সেন্টিমেন্ট বেলেগ হব পারে, গতি প্রতিটা জায়গা নিজের নিজের মানে হেরি থাকে, গতি আপনি সকল জায়গাতে একটা স্ট্রেটেজি বনায় আপনি আগবাড়ি যাব নয়। বছর প্রথম তো আজি কঠালের মুচি খাইছো, সেইখানের সাদ লই লব দিব, রাজনীতির সাদটো সদায় লয়ে থাকিব লাগে, আজি এইটোর সাদটো কোন লই পেলায় চাই পেলায় খাই কওঁ। ডালচেনি, লং, ইলাচির সেন্টটো খুব স্ট্রং আছে, কঁঠাল সিজিছে দেই, এইটো এটা খুব ডাঙর বস্তু। কঁঠালের মুচি হলে কঁঠালটো এনেকুৱা সিজি যাব লাগে, নহলে কেতিয়াবা নিসিজে, তেতিয়া ভাল নালাগে। সেইটো এটা খুব ধুনিয়া হৈছে, সোৱাদ খুব ভাল হৈছে। যিসকলে মাংস নেখায় সেইসকলৰ বাবে এয়াই গাছৰ গাছপাঠা বুলি কোৱা হয়। সো গাছপাঠা মন্ত্রীর কচু ভাল হইল, এখন মন্ত্রীর গাছপাঠাও ভাল হয়েছে, মাছটা আছে ওটাও খাই করে বলবো, এটাও খুব সোৱাদ হৈছে। প্রথম তো মুচি খাইছো, মোর প্রিয় কিন্তু ইয়ার লগত লুচি, কঁঠালের মুচি আর একদম ফুলা ফুলা লুচি, বিরাট মজা লাগে। কেতিয়াবা খাই পাইছেনে? খাই পাইছো। হ্যাঁ, ভাল লাগে নে? ভাল লাগে, সেটা একটা খুব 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 ডিলিশি। চাহ বাগিচার যখন বিধায়ক আছে বা রিপ্রেজেন্টেটিভ আছে, তাত নতুন নতুন সংযোজনও হল, নিজের ভিতরে কেতিয়াবা কম্পিটিশন ফিল হয় নে? না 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 না, মোর তেনকা আপনার কম্পিটিশনে নাই নাকি? না না, কম্পিটিশনের কথা ইয়াত অহাই নাই, মই সেইটো দৃষ্টিত কোনোদিন চিন্তাই নকৰো। কিন্তু হয়, কোনোবাই যদি ভাল কাম করে আছে তেন্তে অনুকরণ করিব লাগে, ভাল বস্তু সদায় শিকিবলে যত্ন করিব লাগে। অকল চাহ জনগোষ্ঠীর বুলিয়ে নহয়, অন্যান্য বিধায়ক সকলে কোনে কি করে আছে, সমষ্টিত ইউনিক কিবা করিব, মুখ্যমন্ত্রী গৰাকীক বাদ দি পেলাই মন্ত্রী কোন গৰাকী ভাবে যে আপনি তেখেতৰ মই অলপ অনুকরণ করলে মোৰ অলপ পার্সোনেলিও অকন পলিটিক্যালি ভাল হব, মই কাম কাজখিনি আৰু ভাল হব পাৰে। সকলোৱে ভাল কাম করে আছে, মই তেনেকে স্পেসিফিক বৰ ডিপ্লোমেটিক আনসারটা বিচৰা নাছিলো, মই ডিপ্লোমেটিক আনসার দিয়া নাই, সকলোৱে ভাল কাম করে আছে। আৰু ভাল কাম কৰিছে নে নাই আপুনি এটা দুটা বছৰত তো জাজ কৰিব নোৱাৰে, ভাল কাম কৰিছে নে নাই সেইটো পাঁচ বছৰৰ পিছতহে আপুনি গম পাব, তেওঁৰ ডিপাৰ্টমেণ্টটো কেনেকৈ আগবাঢ়ি গৈছে, কিমান কি হৈছে। কবিতা, গান কোনটো বেছি ভালকৈ গাব পাৰে বা ক'ব পাৰে? গান শুনি ভাল পাওঁ, এটা বাগানীয়া গানে দুই কলি হলে তো বেয়া নাই লাগবে? না, মোৰ সুৰ নাই, কি নাই, সুৰ নালাগে, মই গালে সুৰেই নালাগে, সুৰ নালাগে। না, মই নাচিকে ভাল পাই না, এখন তো নাচা নাচে দেখাবি নাকি? হ্যাঁ, নাচে তো নাই দেখাবি, তো গায়ক আছো না, নাচি ভাল পায়, দেখাব দেখাব নিবিচারে, গায় শুনাব, জনতা গানে নাচে ভাল পায় ওটাকে গোয়া, বাগানিয়া হতে লাগবে, ঝুমুর করম যে জনতাই হয়ে যাও। জোড়া মাদল জোড়া ধল আখড়া মে বাজি গেল ধনী কাহাগে, আগত যেতিয়া মানে করমর আখড়া হয়, হয় শনিবার দিনটো আমার কেজনমান বন্ধু আমি গাড়ি লৈ আখড়াবিলাকত নাচিবলৈ যাওঁ। 2026 টার্গেট হে যে আকৌ এবাৰ জিকি আহিব লাগিব, তার কারণে পাঁচটা এনেকুৱা পইণ্ট, যিকেইটা পইণ্টত আপুনি ভাবিছে যে মই এই পইণ্টকেইটাত যদি মই কাম কৰি থাকোঁ, এই 26টো মোৰ কাৰণে খুব উজু হৈ যাব। সবতকৈ ডাঙৰ কথা হ'ল পাব্লিকৰ লগত কণ্টেক্ট, ৰিলেশ্যনশ্বিপ, আৰু মানে বিধায়কগৰাকী সদায় মানুহে সহজতে পাব লাগে, সহজতে পাব লাগে, লগ কৰিবলৈ সহজ হ'ব লাগে, ৰাতিপুৱা গধূলি যেতিয়াই বিচাৰে মানুহ যাতে সহজতে লগ কৰিব পাৰে। আপুনি কিমান দূৰ কাম কৰিব পাৰিছে নাই পৰা সেইটো পিছৰ কথা, কিন্তু তেওঁলোকৰ কথাখিনি গুৰুত্ব সহকাৰে শুনিব লাগে আৰু যিমান পৰা যায় সমাধান কৰিবলৈ যত্ন কৰিব লাগে। আৰু সমষ্টি মোৰ তাত, মোৰ সমষ্টিখন যথেষ্ট পিছপৰা সমষ্টি, বিগত সময়ছোৱাত অন্যান্য সমষ্টিবিলাক আমাৰ তিনিচুকীয়া, মোক নালাগে নালাগে, এই মই সেই বিধায়কসকলৰ পৰা শিকিছোঁ যে ৰাতি একেবাৰে তাকৰ খাব লাগে, মই যেতিয়াৰ পৰা পলিটিকেল পাকঘৰ আৰম্ভ কৰিছোঁ ৰাতি নোখোৱাই হৈছোঁ, চব বিধায়কে শ্লিম ফিট, আপুনি চাওক কেনেকুৱা শ্লিম ফিট। আপুনি যদি পল্লৱ লোচন দাসক চাই, তেখেততো আজিকালি ভাল বডি চডিয়ে বনাই দিলে, ৰূপজ্যোতি কুৰ্মী আগতে অলপ ক্ষীণমিন আছিলে, এতিয়া ধুনীয়া বডিৰ গৰাকী হৈছে। যিসকল বিধায়কক, দুই এজনক বাদ দি সকলো বিধায়ক আজিকালি হেলথ কনচিয়াছ, ফুড কনচিয়াছ, ডায়েট কনচিয়াছ, জিম কনচিয়াছ, সকলো ধৰণে কনচিয়াছ, পলিটিকেলটো তেখেতসকল কনচিয়াছ হয়েই। কিবা এক্সাৰচাইজ, জিম, খোৱাৰ ডায়েট মেইনটেইন? না, ডায়েট মেইনটেইন কৰোঁ, খোৱা বোৱা অকণমান কমকৈ খাওঁ, কমকৈ খাওঁ, মানে মানে দেবাৰ হ'লে যে একদম পুৰা খাই দিব ওটা চিষ্টেম নাই, হে হে ওগুলা নাই, বাগানৰ মোটামুটি হেবিট এৰিয়ে দিছে, হে নহ'লে দেওবাৰে বাগানৰ প্ৰতি ঘৰে মাছে মাংস সকলো থাকে, হে ওগুলা নাই নে? নাই নাই, মাছ মাংস থাকে, কিন্তু সেই মানে চব খাওঁ, মই চব খাওঁ কিন্তু কম কম খাওঁ। ইয়াত নতুনকৈ জিমটো বনাইছে যায়নে? ইয়াততো তেনেকৈ থকা নহয়, এদিন দুদিনৰ কাৰণে আহোঁ, কেতিয়াবা যদি সময় পাওঁ খোজ কাঢ়োঁ,
জিম নেযাও জিম গলে আকো ইনস্ট্রাক্টর থাকিব লাগিব আর জিম করার মোর তেনকা কোনো হেরিও নাই মই মানে ফ্রি হ্যান্ড করি ভাল পাও ক্রস কাড়ি ফ্রি হ্যান্ড করি ভাল পাও মই কসু খালু মই দালি খালু মাছ খালু আৰু বিশেষকৈ কঁঠালৰ মুচি খালোঁ প্ৰথমটো বছৰৰ আৰু মই সঁচা কথা কৈছোঁ যে তেখেতে আহোঁতে কৈছিলে যে মই বনাতে নাই জানি মানে মই বনাব নাজানো খাই পেলাই কিন্তু সেইটো ধাৰণা পূৰা সলনি হ'ল আৰু মই আশা কৰিছোঁ যে কোনোবাই যদি ডুমডুমা যায় আৰু বিধায়ক ৰূপেশ গোৱালাৰ ঘৰলৈ যায় আৰু যদি অলপ তেখেতৰ হাতত সময় থাকে খুব ব্যস্ত মানুহ তেখেতে কৈছে ৰিপৰ্ট কাৰ্ডখন মেইন ৰিপৰ্ট কাৰ্ডৰ বাবেও কাম কৰিবলগীয়া হয় ৰিপৰ্ট কাৰ্ডখন চকচকীয়া হৈ থাকিব লাগিব আজিকালি আৰু বিশেষকৈ কৰ্পৰেট বা আজিকালি ৰাজনীতিত সেই ৰিপৰ্ট কাৰ্ড যেতিয়া কেন্দ্ৰিক ৰাজনীতি হৈছে তেতিয়াহ'লে সেইখিনি কাম কৰিবই লাগিব আৰু বিশেষকৈ বৰ্তমানৰ মুখ্যমন্ত্ৰীৰ যি চৰকাৰখন সেইখনত সেই চৰকাৰখনত তেখেতে কৈছে যে কোনো মানুহ এনেই বহি থাকিবই নোৱাৰে নিজে নিজে কাম নাথাকিলে নিজাববীয়াকৈ চাৰিটামান কাম নিজৰ ওপৰত জাপি লৈ পেলাই সেইখিনি কৰিবই লাগিব চ' আফটাৰ পাৰফৰ্মেঞ্চ মেটাৰ্ছ কিন্তু তাৰ মাজতে যদি তেখেতৰ হাতত সময় থাকে তেতিয়াহ'লে অনুগ্ৰহ কৰি তেখেতক এসাঁজ বনাই খুৱাব ক'ব ৰাজনীতিটো ভাল কৰেই চাহ মজদুৰ সংঘৰ ৰাজনীতিও তেখেতে ভাল কৰে খোৱা বোৱা পাকঘৰৰ ৰাজনীতিটো তেখেত কিন্তু পিছপৰা নহয় পলিটিকেল পাকঘৰ চাই থকাৰ বাবে অশেষ ধন্যবাদ আপোনাকো অশেষ ধন্যবাদ যে সময় উলিয়াই আমি আমাৰ আপোনাক এসাঁজ বনাই খুৱালে অকণমান ৰাজনীতিৰ কথাও পাতিলোঁ খানা ভাল হ'লে নাই নাজানো খানা খুব ভাল হৈছে সেইকাৰণে আকৌ ধন্যবাদ আপোনালৈ আৰু দৰ্শক আপোনালোকলৈও অশেষ ধন্যবাদ।